นอนกอดเท้าโบ
সঁচাকৈয়ে জানো সীতাই পাহৰা নাই সেই লংকা ৰাৱণ ৰাৱণৰ মূৰ্তি আঁকি ৰাখিছে লগত তেন্তে বৃথা কৰিলো যুদ্ধ মই মাৰিলো একশ গল সীতাৰ চৰিত্ৰ মই দেখিলো হেহে আজি হন্ত সীতাক মই কৰিলো সীতাক মনে ধৰি আহা
হৈছিল ঋষিৰ পত্নীগণ পূজা কৰি তেওঁ সকলো কৰিব বহুধন এই কথা কবা তুমি সীতাৰ আগত তেতিয়া যাব সীতা তোমাৰ লগত মনৰ দুখে লক্ষ্মণ যায় সীতাৰ জানকীক